স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল TheFabulousFairy লৈ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ইণ্ডিয়ান পলিটি পাৰ্ট 4। আমি আৰম্ভ কৰিছো আমাৰ প্ৰথম প্ৰশ্নটোৰে সৈতে। কুৱেশ্যন নম্বৰ 1, হু হেভ দ্য পাৱাৰ টু ৰিমুভ চেন্ট্ৰেল ভিজিলেন্স কমিশনাৰ এণ্ড আদাৰ ভিজিলেন্স কমিশনাৰ্ছ? অপশ্যন এ প্ৰেচিডেণ্ট এণ্ড সুপ্ৰিম কোৰ্ট, অপশ্যন বি চিফ জাষ্টিছ অফ সুপ্ৰিম কোৰ্ট, অপশ্যন চি স্পীকাৰ অফ দ্য লোক সভা এণ্ড অপশ্যন ডি প্ৰাইম মিনিষ্টাৰ। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ প্ৰেচিডেণ্ট এণ্ড সুপ্ৰিম কোৰ্ট। চেন্ট্ৰেল ভিজিলেন্স কমিশনাৰ বা অন্য ভিজিলেন্স কমিশনাৰৰ যিকোনো মিছবিহেভিয়াৰ বা ইনকেপাচিটিৰ বিষয়ে সুপ্ৰিম কোৰ্টত সত্য প্ৰমাণিত হোৱাৰ পিছত ৰাষ্ট্ৰপতিয়ে তেখেতক পদৰ পৰা অপসাৰণ কৰিব পাৰে। কুৱেশ্যন নম্বৰ 2, হু ইজ দ্য কাৰেণ্ট চিফ ইনফৰমেশ্যন কমিশনাৰ অফ ইণ্ডিয়া? ভাৰতৰ বৰ্তমান চিফ ইনফৰমেশ্যন কমিশনাৰ বা মুখ্য তথ্য আয়ুক্ত কোন? অপশ্যন এ য়শবৰ্ধন কুমাৰ সিনহা, অপশ্যন বি ওজাহত হাবিউল্লাহ, অপশ্যন চি বিজয় শৰ্মা এণ্ড অপশ্যন ডি এ সূৰ্যা কুমাৰ। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ য়শবৰ্ধন কুমাৰ সিনহা। চেন্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন বা কেন্দ্ৰীয় তথ্য আয়োগত এজন চিফ কমিশনাৰ থাকে আৰু 10জনলৈ কমিশনাৰ থাকে আৰু তেখেতসকলক এখন কমিটিৰ পৰামৰ্শ অনুসৰি ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু এই কমিশনাৰসকলৰ মেক্সিমাম কাৰ্যকাল হৈছে 3 বছৰ। Question number 3, to whom the Speaker of the Lok Sabha gives his resignation? লোকসভাৰ অধ্যক্ষই পদত্যাগ কৰিব বিচাৰিলে কাক তেখেতৰ পদত্যাগ পত্ৰ দিব লাগে? অপশ্যন এ প্ৰেচিডেণ্ট, অপশ্যন বি গভৰ্ণৰ, অপশ্যন চি প্ৰাইম মিনিষ্টাৰ এণ্ড অপশ্যন ডি ডেপুটি স্পীকাৰ অফ দ্য লোক সভা। শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি ডেপুটি স্পীকাৰ অফ দ্য লোক সভা। সাধাৰণতে অধ্যক্ষজন লোকসভাৰ কাৰ্যভাৰত থাকে। অৱশ্যে তেওঁৰ কাৰ্যকাল শেষ হোৱাৰ আগতে উপাধ্যক্ষলৈ ৰেজিগনেশ্যন লেটাৰ বা পদত্যাগ পত্ৰ লোকসভাৰ অধ্যক্ষই প্ৰেৰণ কৰিব পাৰে। কুৱেশ্যন নম্বৰ 4, when state reorganisation committee was appointed? state reorganisation committee বা ৰাজ্যিক পুনৰ্গঠন সমিতি কেতিয়া নিযুক্তি দিয়া হৈছিল? অপশ্যন এ 1962, অপশ্যন বি 1948, অপশ্যন চি 1947 এণ্ড অপশ্যন ডি 1953। শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি 1953। 1953 ডিচেম্বৰ মাহত ভাৰত চৰকাৰে ফজল আলীৰ নেতৃত্বত ৰাজ্যিক পুনৰ্গঠন আয়োগ বা ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিটি নিযুক্তি দিছিল। কুৱেশ্যন নম্বৰ 5, দ্য ফাৰ্ষ্ট ইউনিয়ন বাজেট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ৱাজ প্ৰেজেণ্টেড বাই হোম? স্বাধীন ভাৰতৰ প্ৰথম কেন্দ্ৰীয় বাজেট বা ইউনিয়ন বাজেট কোনে দাখিল কৰিছিল? অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি চৰ্দাৰ বল্লভভাই পেটেল, অপশ্যন চি আৰ.কে. ষাণমুখম চেত্ৰী এণ্ড অপশ্যন ডি মৰাৰজী দেশাই। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি আৰ.কে. ষাণমুখম চেত্ৰী। 1947ৰ 26 নৱেম্বৰত ভাৰতৰ প্ৰথম কেন্দ্ৰীয় বাজেট তেতিয়াৰ বিত্তমন্ত্ৰী আৰ.কে. ষাণমুখ চেত্ৰীয়ে দাখিল কৰিছিল। কুৱেশ্যন নম্বৰ 6, ইন হুইচ লিষ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ দ্য চিটিজেনশ্বিপ ইনক্লুডেড? ভাৰতীয় সংবিধানৰ কোনখন তালিকাত নাগৰিকত্ব অন্তৰ্ভুক্ত কৰা হৈছে? অপশ্যন এ ষ্টেট লিষ্ট, অপশ্যন বি ইউনিয়ন লিষ্ট, অপশ্যন চি কনকাৰেণ্ট লিষ্ট এণ্ড অপশ্যন ডি নান অফ দ্য এবভ। শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ইউনিয়ন লিষ্ট। ভাৰতীয় সংবিধানত ইউনিয়ন লিষ্ট বা কেন্দ্ৰীয় তালিকাত নাগৰিকত্ব অন্তৰ্ভুক্ত কৰা হৈছে। কুৱেশ্যন নম্বৰ 7, হু এপইণ্টছ দ্য চেণ্ট্ৰেল ভিজিলেন্স কমিশনাৰ? কেন্দ্ৰীয় সতৰ্কতা আয়ুক্ত বা চেণ্ট্ৰেল ভিজিলেন্স কমিশনাৰক কোনে নিযুক্তি দিয়ে? ইয়াতে 4টা অপশ্যন দিয়া হৈছে আৰু ইয়াতে দিয়া অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন বি প্ৰেচিডেণ্ট। প্ৰেচিডেণ্ট আফটাৰ অবটেইনিং দ্য ৰিকমেণ্ডেশ্যন ফ্ৰম এ কমিটি কনচিষ্ট অফ প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, হোম মিনিষ্টাৰ এণ্ড লিডাৰ অফ অপজিশ্যন। প্ৰধানমন্ত্ৰীক অধ্যক্ষ হিচাপে লৈ হোম মিনিষ্টাৰ আৰু সদনৰ বিৰোধী দলৰ নেতা সদস্যৰে গঠিত এখন সমিতিৰ পৰামৰ্শ অনুসৰি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে চেণ্ট্ৰেল ভিজিলেন্স কমিশনাৰ আৰু অন্যান্য কমিশনাৰসকলক নিযুক্তি দিয়ে। কুৱেশ্যন নম্বৰ 8, হুইচ কমিটি ৰিকমেণ্ডেড দ্য এষ্টাব্লিছমেণ্ট অফ চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন? চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন বা কেন্দ্ৰীয় সতৰ্কতা আয়োগ গঠনৰ পৰামৰ্শ কোনটো কমিটিয়ে দিছিলে বা কোনখন কমিটিয়ে ৰিকমেণ্ড কৰিছিল? অপশ্যন এ চৰকাৰীয়া কমিটি, অপশ্যন বি কে সান্থানম কমিটি, অপশ্যন চি বলৱন্ত ৰায় মেহতা কমিটি এণ্ড অপশ্যন ডি নৰসিংহাম কমিটি। শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কে সান্থানম কমিটি। কে সান্থানমৰ নেতৃত্বত গঠিত দুৰ্নীতি প্ৰতিৰোধ সমিতি বা কমিটি অন প্ৰিভেনশ্যন অফ কৰাপশ্যনৰ পৰামৰ্শ অনুসৰি ভাৰত চৰকাৰে 1964ত কেন্দ্ৰীয় সতৰ্কতা আয়োগ বা চেণ্ট্ৰেল ভিজিলেন্স কমিটি গঠন কৰিছিল।
Question number 9. Which of the following is not a fundamental duty for Indian citizens? ইয়াতে চাৰিটা অপচন দিয়া হৈছে আৰু এই চাৰিটা অপচনৰ মাজৰ পৰা আমি বিচাৰি উলিয়াব লাগে যে কোনটো ভাৰতৰ নাগৰিকৰ মৌলিক কৰ্তব্যৰ ভিতৰত নপৰে। অপচন A, to safeguard the public property. Option B, to protect and improve the natural environment. Option C, to obey all the women. And option D, to develop the scientific temper and spirit of inquiry. ইয়াৰে এই কেইটা অপচনৰ ভিতৰত অপচন সিটো মৌলিক কৰ্তব্য বা মৌলিক দায়িত্বৰ ভিতৰত নপৰে যদিও এইটো হৈছে ভাৰতীয় নাগৰিকৰ এটা নৈতিক দায়িত্ব টু অবে অল দা ওমেন প্ৰত্যেক নাৰীৰ সন্মান কৰাটো প্ৰত্যেক ভাৰতীয় নাগৰিকৰ এটা নৈতিক দায়িত্বৰ ভিতৰত পৰে। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 10 লৈ আৰু এইখিনিতে জনাই থওঁ আপোনালোক যদি আমাৰ চেনেলত আজি নতুনকৈ আহিছে বা চেনেলটো যদি এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ নেক্সট ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকৰ মোবাইলত পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ে যেন। আমাৰ কুৱেশ্যন নম্বৰ 10 হৈছে হুইচ ইজ দ্য হাইয়েষ্ট এণ্ড ফাইনেল জুডিচিয়েল ট্ৰিবিউনেল ইন ৰেছপেক্ট অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। ভাৰতীয় সংবিধান অনুসৰি ভাৰতৰ সৰ্বোচ্চ আৰু চূড়ান্ত ন্যায়াধিকৰণ কোনখন বা কোনটো হয়। অপচন এ প্ৰেচিডেণ্ট, অপচন বি প্ৰাইম মিনিষ্টাৰ, অপচন চি সুপ্ৰিম কোৰ্ট এণ্ড অপচন ডি পাৰ্লিয়ামেণ্ট। ভাৰতীয় সংবিধান অনুসৰি সুপ্ৰিম কোৰ্ট হৈছে আমাৰ দেশৰ এপেক্স কোৰ্ট বা উচ্চতম ন্যায়ালয়। ভাৰতীয় সংবিধানে উচ্চতম ন্যায়ালয়ক মৌলিক অধিকাৰৰ অভিভাৱক হিচাপে ঘোষণা কৰিছে। সুপ্ৰিম কোৰ্ট মূলতঃ এখন আপিল আদালত আৰু ই সাংবিধানিক দেৱানী আৰু অপৰাধমূলক গোচৰত উচ্চ ন্যায়ালয়ৰ বা হাইকোৰ্টৰ ৰায়ৰ বিৰুদ্ধে আপিলৰ শুনানি গ্ৰহণ কৰে। কুৱেশ্যন নম্বৰ 11. হোৱাট ইজ দ্য মিনিমাম এজ টু বিকাম এ মেম্বাৰ অফ লোক সভা? লোকসভাৰ সদস্য হ'বলৈ নিম্নতম বয়স কিমান হোৱা উচিত? অপচন এ 30 ইয়াৰ্ছ, অপচন বি 18 ইয়াৰ্ছ, অপচন চি 25 ইয়াৰ্ছ এণ্ড অপচন ডি 35 ইয়াৰ্ছ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হয়তো প্ৰায় সকলোৱে জানে। যিসকলে জানে তেওঁলোকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে আৰু যিসকলৰ এতিয়াও অলপ কনফিউজ হৈ আছে বা শুদ্ধকৈ উত্তৰটো নাজানে তেওঁলোকৰ সুবিধাৰ্থে জনাই দিছোঁ। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপচন চি 25 ইয়াৰ্ছ। লোকসভাৰ সদস্য হ'বলৈ মিনিমাম বয়স 25 বছৰ হোৱা উচিত। কুৱেশ্যন নম্বৰ 12. হু ইজ দ্য কাৰেণ্ট চেয়াৰমেন অফ দ্য নেশ্যনেল কমিশ্যন ফৰ আদাৰ বেকৱাৰ্ড ক্লাছেছ? অন্যান্য পিছপৰা জাতি বা আদাৰ বেকৱাৰ্ড ক্লাছেছৰ চেয়াৰমেন কোন হয়? অপচন এ নাজমা হেপতুল্লাহ, অপচন বি কাকা কালেলকাৰ, অপচন চি জাষ্টিছ স্বতন্ত্ৰ কুমাৰ এণ্ড অপচন ডি ভগৱান লাল চাহনী। শুদ্ধ উত্তৰ হৈছে অপচন ডি ভগৱান লাল চাহনী। ভাৰতবৰ্ষৰ নেশ্যনেল কমিশ্যন ফৰ আদাৰ বেকৱাৰ্ড ক্লাছেছ বা অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ বাবে ৰাষ্ট্ৰীয় আয়োগ 1993 14 আগষ্টত মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ অধীনত গঠিত হয়। কুৱেশ্যন নম্বৰ 13. ৱেন ৱাজ দ্য চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এষ্টাব্লিছড? চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন কেতিয়া গঠিত হৈছিল? অপচন এ 1964, অপচন বি 1997, অপচন চি 1972 এণ্ড অপচন ডি 1948। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপচন এ 1964। 1964 চনত ভাৰত চৰকাৰৰ অধীনত চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন গঠন কৰা হয়। কুৱেশ্যন নম্বৰ 14. হু এপইণ্টছ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইলেকশ্যন কমিশ্যন? নিৰ্বাচন আয়োগৰ চিফ ইলেকশ্যন কমিশ্যনাৰ বা মুখ্য নিৰ্বাচন আয়ুক্তক কোনে নিযুক্তি দিয়ে? অপচন এ প্ৰাইম মিনিষ্টাৰ, অপচন বি চিফ জাষ্টিছ অফ ইণ্ডিয়া, অপচন চি প্ৰেচিডেণ্ট এণ্ড অপচন ডি গভৰ্ণৰ। ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপচন চি প্ৰেচিডেণ্ট। দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া বা ভাৰতৰ মুখ্য নিৰ্বাচন আয়ুক্তই ভাৰতৰ নিৰ্বাচন আয়োগৰ নেতৃত্ব দিয়ে আৰু এই নিৰ্বাচন আয়ুক্তক ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। আমাৰ আজিৰ ভিডিঅ'ৰ অন্তিমটো তথা পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 15. দ্য চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন CBI কামছ আণ্ডাৰ দ্য এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল অফ হুম? ভাৰতৰ চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন বা CBI কাৰ প্ৰশাসনিক নিয়ন্ত্ৰণত আহে? অপচন এ মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰেভেঞ্চেছ এণ্ড পেঞ্চনছ, অপচন বি মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, অপচন চি মিনিষ্ট্ৰী অফ ডিফেন্স এণ্ড অপচন ডি নান অফ দ্য এবভ। শুদ্ধ উত্তৰ হৈছে অপচন এ। চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন বা চমুকৈ CBI হৈছে ভাৰতৰ এক তদন্তকাৰী সংস্থা আৰু ই মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰেভেঞ্চেছ এণ্ড পেঞ্চনৰ অধীনস্থ। দ্য ফেবুলাছ ফেৰী ইউটিউব চেনেলৰ আছামিজ জিকেৰ ইণ্ডিয়ান পলিটি পাৰ্ট 4 ভিডিঅ'টো আজিলৈ ইমানখিনিয়েই। আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু অসমৰ যিসকল পৰীক্ষাৰ্থীয়ে কম্পিটিটিভ বা প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোক সকলোৰে সহায় হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যেন।
আৰু লগতে আপোনালোকৰ যদি কোনোবা আজি আমাৰ চেনেলত নতুনকৈ আহিছে বা চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যেন যাতে আমাৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আপোনালোকৰ মোবাইলত পাই যায় ধন্যবাদ